Hello friends, welcome to Life, Sing, Eat and Travel. Jibon dudinia, ei dudinia jibonor gan gao, khaok ar phurok. Aji ami bonaboloi goi asu bhapot dia konir dum. Orthat Steamed Egg Dum. Aji recipe tur babe ami loisu 4টা koni, loisu 2টা bilahi, etukura horu akarar capsicum, অলপমান ধনিয়া, 2টা ডাঙৰ আকাৰৰ পিয়াজ, 3টা বা 4টা জলকীয়া, 2 বা 3টা ফ্ৰেঞ্চ বিন, আৰু লৈছো আন্দাজ মতে হালধি, নিজৰ সোৱাদ অনুসাৰে জলকীয়া গুড়ি, আকৌ আন্দাজ মতে নিমখৰ গুড়ি আৰু অলপমান জিৰাৰ গুড়ি, আৰু লৈছো আধা বাটি মিঠাতেল। এটা পাত্ৰ লৈ তাত এটা কৈ আটাইকেইটা কণী ভাঙি ললো। আমি যে 2টা ডাঙৰ আকাৰৰ পিয়াজ লৈছিলো তাৰে এটাৰ এফাল সৰু সৰুকৈ কাটি ললো। এই আমাৰ সৰু সৰুকৈ কাটি লোৱা পিয়াজ ৰেডি। এতিয়া আমি এটা বিলাহীৰ ভিতৰৰ গুটিখিনি উলিয়াই ললো। সেই বিলাহীটো আমি সৰু সৰুকৈ কাটিবলৈ যত্ন কৰিম। এই আমাৰ বিলাহী ৰেডি। এতিয়া আমি ফ্ৰেঞ্চ বিন কেইটাও সৰু সৰু টুকুৰা কৰি কাটিম। আৰু এই আমাৰ বিন ৰেডি হৈ গ'ল। এতিয়া ক্যাপসিকাম টুকুৰাও আমি সৰু সৰুকৈ কাটি লম। এয়া চাও মিহিকৈ কটা ক্যাপসিকাম ৰেডি। এতিয়া ধনিয়াখিনিও মিহিকৈ কাটি ল'বলৈ যত্ন কৰিম। এই আমাৰ ধনিয়া কটা হৈ গ'ল। এতিয়া অতি সাৱধানেৰে আমি জলকীয়া কেইটাও সৰু সৰু পিচ কৰি ল'ম। এয়া চাওক আমি সৰু সৰুকৈ কটা বিলাহী, ক্যাপসিকাম, পিঁয়াজ, বিন আৰু মিহিকৈ কটা ধনিয়া ৰেডি। এটা পাত্ৰত আমি কণী আটাইকেইটা ভাঙি লৈছিলোঁ। তাৰে আমি এতিয়া পিঁয়াজ এড কৰি দিলোঁ। এয়া বিলাহী এড কৰি দিলোঁ। এয়া চাওক ক্যাপসিকাম এড কৰি দিলোঁ। এয়া কটা বিনখিনি এড কৰি দিলোঁ। আৰু এয়া আমাৰ জলকীয়াখিনি এড কৰি দিলোঁ। আৰু আমি এতিয়া ধনিয়াখিনিও এড কৰিলোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ যোগ কৰি দিম। নিমখৰ পিছত আমি এতিয়া এয়া অলপমান জলকীয়াৰ গুড়ি এড কৰি দিলোঁ। এয়া আমি অলপমান হালধিও এড কৰি দিলোঁ। এতিয়া এখন চামুচৰ সহায়ত আমি গোটেইখিনি মিশ্ৰণ ঘুলি দিলোঁ যাতে ভালদৰে সকলো সানমিহলি হৈ যায়। এতিয়া এটা ষ্টীলৰ টিফিনত অলপমান মিঠাতেল দি ল'লোঁ। এতিয়া মিঠাতেলখিনি আমাৰ হাতৰ সহায়ত ভালদৰে আমাৰ যিটো ষ্টীলৰ টিফিন আছিলে তাৰ চাৰিওদিশত সানি দিলোঁ। এতিয়া আমি সানমিহলি কৰি লোৱা কণীৰ মিশ্ৰণটো টিফিনটোত ঢালি দিলোঁ। এতিয়া টিফিনটো ঢাকনিৰে বন্ধ কৰি দিলোঁ। এতিয়া এখন কেৰাহীত 2 কাপ পানী দি উতলিবলৈ দিলোঁ। এতিয়া এই উতলা পানীত আমাৰ টিফিনটো প্ৰায় 20 মিনিটৰ বাবে আমি পাতি দিলোঁ। এতিয়া এখন ঢাকনিৰ সহায়ত কেৰাহীখন ঢাকি দিম।
এতিয়া আমাৰ থাকি যোৱা পিঁয়াজ 1.5 ফাল আৰু জলকীয়া 3টা এটা মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'ম। এইয়া চাওক আমাৰ পিঁয়াজ ৰেডি। এতিয়া আমাৰ থাকি যোৱা বিলাহীখিনিও পিহি ল'ম। এইয়া চাওক আমাৰ বিলাহী গুড়ি হৈ গ'ল। এয়া আমাৰ বিলাহী আৰু পিঁয়াজৰ গুড়ি। ইতিমধ্যে আমাৰ কণীখিনি ভাপত দিয়া হৈ গ'ল। এতিয়া প্ৰায় 20 মিনিটৰ পিছত আমি এখন চুৰি লৈ কণীখিনি ফুটাই চালোঁ। যেহেতু আমাৰ চুৰিখনত কণীৰ কোনো জুলীয়া অংশ লাগি নাহিল, গতিকে আমি চিয়ৰ হ'লোঁ যে আমাৰ কণীখিনি ভালদৰে সিজি গ'ল। এতিয়া আমি চাৰিওফালে কাটি কণীখিনি বাহিৰলৈ উলিয়াই আনিলোঁ। এয়া চাওক আমাৰ কণী ধুনীয়াকৈ সিজি গ'ল। এতিয়া আমি এখন চুৰিৰ সহায়ত কণীখিনি ঠিক বৰফিৰ দৰে কাটিবলৈ যত্ন কৰিম। যিকোনো শ্বেপত আপোনালোকে কাটিব পাৰে। মই যিহেতু বৰফিৰ দৰে কাটিলে সুবিধা হয়, গতিকে মই বৰফিৰ দৰে কাটিবলৈ যত্ন কৰিলোঁ। এয়া চাওক আমি এইদৰে কাটিলোঁ। এতিয়া কেৰাহীত আমাৰ ৰৈ যোৱা তেলখিনি ঢালি গৰম হ'বলৈ দিলোঁ। এতিয়া গৰম তেলত আমাৰ কাটি লোৱা বৰফি আকাৰৰ কণীখিনি অলপ অলপকৈ ৰঙা হোৱাকৈ ভাজি ল'লোঁ। এটা ফাল ৰঙা হওঁতে আমি আনটো ফাললৈ ঘূৰাই দিলোঁ আৰু এয়া আপোনালোকৰ সন্মুখত আমি ভাজি ল'ম। এতিয়া ৰৈ যোৱা তেলখিনিত অলপমান চেনি দি ল'লোঁ। ধুনীয়া ৰং এটা পাবলৈ যোগ কৰা চেনিখিনি আমি এখন হেতাৰ সহায়ত লৰাই দিলোঁ। আমি এতিয়া আমাৰ তেলখিনিত পিঁয়াজখিনি ভাজিবলৈ যত্ন কৰিম। পিঁয়াজখিনি ঠিক ৰঙা হোৱালৈকে আমি ভাজিম। এয়া চাওক আমাৰ পিঁয়াজ ভজা প্ৰায় হৈ গ'ল। পিঁয়াজখিনিয়ে ৰঙা বৰণো ল'লে আৰু আমি যিখিনি তেল দিছিলোঁ সেইখিনি প্ৰায় বেছিখিনিয়ে পিঁয়াজখিনি শুহিও ল'লে। আমি এতিয়া ইয়াত আমাৰ দ্বিতীয় ইনগ্ৰিডিয়েণ্টছ বিলাহীখিনি যোগ কৰিম। এয়া চাওক আপোনালোকৰ সন্মুখত আমি এয়া বিলাহীখিনি এড কৰি দিলোঁ। এতিয়া হেতাখনৰ সহায়ত বিলাহীখিনি আৰু ভাজি লোৱা পিঁয়াজখিনি ভালদৰে সানি দিলোঁ। এতিয়া ভাজি থকা পিঁয়াজ আৰু বিলাহীখিনি আমি আমাৰ সোৱাদ অনুসাৰে অলপমান হালধি যোগ কৰি দিম। এতিয়া হালধিৰ পিছতে অলপমান নিমখো যোগ কৰি দিম। এতিয়া অলপমান জলকীয়া গুড়িও এড কৰি দিম আৰু শেষত অলপমান জিৰা গুড়ি দি দিম। এতিয়া আটাইখিনি ভালদৰে হেতাখনৰ সহায়ত মিহলাই পিঁয়াজ আৰু বিলাহীখিনিৰ লগত ভালদৰে ভাজিম। এয়া দেখিছে কেৰাহীখনৰ বেৰৰ পৰা আমি ভাজি লোৱা পিঁয়াজ আৰু বিলাহীখিনি সম্পূৰ্ণকৈ এৰি আহিছে। ই আমাক গৰম পানী যোগ কৰাৰ সংকেত দিলে। আমি অলপমান কুহুমীয়া গৰম পানী আমাৰ ভাজিখিনি যোগ কৰি দিলোঁ। এতিয়া হেতাখনৰ সহায়ত ভাজি লোৱা বিলাহী আৰু পিঁয়াজখিনি পানীৰ লগত ভালদৰে ঘুলি দিলোঁ। এয়া আমাৰ জোলখিনি উতল আহিলে আমি এতিয়া ইয়াত লাহেকৈ অলপমান কচুৰি মিঠি গুড়ি এড কৰি দিলোঁ সোৱাদৰ কাৰণে। এতিয়া আপোনালোকে দেখিছে আমি আমাৰ যিখিনি ভাজি লোৱা কণী আছিলে সেইখিনি আমাৰ আঞ্জাখনত যোগ কৰি দিলোঁ। হেতাখনৰ সহায়ত আটাইবোৰ ভালদৰে মিহলাই পেলালোঁ। আমাৰ কণীৰ দম প্ৰায় হৈয়ে গ'ল। এতিয়া আমি ইয়াত অলপমান ধনিয়া যোগ কৰি দিলোঁ। এয়া চাওক আপোনালোকৰ সন্মুখত আমাৰ ভাপত দিয়া কণীৰ দম ৰেডি। এতিয়া আমি এই দম ভাত বা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰিম। বন্ধুসকল, যদি আপোনালোকক আজিৰ আমাৰ এই ৰেচিপি ভাল লাগে
তেন্তে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ আজিলৈ আহোঁ আপোনালোকৰ সকলোৰে দিনটো শুভ হওক ধন্যবাদ